মতামত আমি লৈছিলোঁ আৰু বন্তি প্ৰজ্বলনৰ পাছতে এই মুহূৰ্তত আমি দেখুৱাইছোঁ ফিতা কাটি মুকলি কৰিবলৈ গৈছে দুগৰাকীকৈ মন্ত্ৰী আছে আৰু এই ফিতা কাটি দুৱাৰ মুকলি কৰিছে জীপ চাফাৰী সংস্থাৰ দুৱাৰ মুকলি কৰিছে আৰু দুৱাৰ মুকলিৰ লগে লগে যেন জীপ চাফাৰী আজিৰ পৰা আৰম্ভ হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান উপস্থিত আছে ইয়াত আৰু ডি চি নিকাচাৰায়ণ বৰুৱা উপস্থিত আছে সকলো বিষয়া কৰ্মচাৰী উপস্থিত আজি আনুষ্ঠানিকভাৱে মুকলি কৰা হয় জীপ চাফাৰী বিগত সময়ত পৰ্যটন ব্যৱসায়ীসকলো এক প্ৰকাৰ গৈছিলে তেওঁলোকৰ প্ৰশাসন আৰু এই মুহূৰ্তত বেছি প্ৰদান কৰিছে আমি দেখুৱাই সমগ্ৰভাৱে প্ৰাণীসকলক দেখুৱাই আছোঁ পৰিমল মন্ত্ৰী প্ৰদান কৰিছে আৰু সমান্তৰালকৈ উপস্থিত আছে স্থানীয় বিধায়ক মন্ত্ৰী অতুল বৰা আৰু ইয়াৰ পাছতে আচলতে কাজিৰঙালৈ পৰ্যটক অহাৰ বাট মুকলি পাৰে আমাৰ ডি এফ অ' আছে সততে ডি এফ অ'কেই পাৰিম সদায় জীপ চাফাৰী সন্থাত ডি এফ অ' আৰু কে এন পি ডাইৰেক্টৰৰ লগত এটা মানে অলপ শীতল যুদ্ধ এখন চলি থাকে মই আশা কৰিম গতিকে মই ভাবোঁ যে আন্তৰিকতাৰে তেখেতে শুনিব আৰু যিখিনি কৰিব পাৰে আপোনালোকলৈ সহযোগিতাৰ হাত সম্প্ৰসাৰিত কৰিব মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু বক্তব্য সামৰণি মাৰিছোঁ ইয়াৰ পিছতে আৰু এখন সভা আছে মাননীয় মন্ত্ৰীগৰাকীক হোৱা মানে আপোনালোকৰ উপকাৰ হোৱা মানে আমাৰ সমস্যা সমাধান হোৱা আৰু আমাৰ আটাইৰে ভাল হোৱা গতিকে আমাৰ নিজৰ কাম বুলি আমি সকলোৱে একেলগে মিলি নিশ্চয় কৰিম মই আপোনালোক আটাইকে বহুত বহুত ধন্যবাদ জনাইছোঁ। অত্যাৱশ্যকীয় সামগ্ৰী সুলভ মূল্যত ক্ৰয় কৰিবলৈ আহক বোকাহাট জে ডি এছ মহাবিদ্যালয় সমীপৰ গোস্বামী ট্ৰেডাৰ্ছলৈ। গোস্বামী ট্ৰেডাৰ্ছ যোগাযোগ কৰক 9678295217 আৰু 7098603199 নম্বৰত। এম ডি ছাপ্লাইৰ উন্নত মানৰ ইটা বালি আৰু গ্ৰেভেলৰ চৰকাৰী স্বীকৃতি প্ৰাপ্ত নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান আহক নুমলীগড়ৰ এম ডি ছাপ্লাইৰলৈ। যোগাযোগ কৰক 7002483575 আৰু 9706444896 নম্বৰত। Love View Resort Kajiranga. For assistance and bookings, talk to 882223-1163.